Hello, my dear students. Welcome. আজি আমাৰ লাষ্টৰ পাৰ্ট এইটো শেষৰ পাৰ্ট গোটেই পাৰ্টখিনি আপলোড কৰি দিয়া হৈছে এতিয়া 6টা পাৰ্ট আপলোড কৰি দিয়া হ'ল ইতিমধ্যে এইটো 7 নম্বৰ পাৰ্ট আজি লাষ্ট আমাৰ পাৰ্টটো আছে এইটো ইণ্ডিয়ান নেশ্যনেল আৰ্মি আৰু ইণ্ডিপেণ্ডেন্স কেনেকৈ আহিলে ফ্ৰীডম কেনেকৈ আমি পালোঁ সেই পাৰ্টকেইটা আছে খুব জলদি আমি খতম কৰিম মোৰ ভিডিঅ'খিনি যদি কোনোবা আগত চোৱা নাই আগৰ ভিডিঅ'বোৰ চাই ল'বা তাত গম পাই যাবা ইয়াৰ আগত আমি পঢ়িছিলোঁ মই অকণমান কৈ দিওঁ ইয়াৰ আগত আমি পঢ়িছিলোঁ কুইট ইণ্ডিয়া মুভমেণ্টৰ কথা কেনেকৈ আৰম্ভ হ'ল কেনেকৈ সমাপ্ত ঘটিল হয় নাই তো এইখিনি কথা গোটেইখিনি আমি পঢ়িলোঁ আজি আমি আৰম্ভ কৰিছোঁ ইণ্ডিয়ান নেশ্যনেল আৰ্মি হাউ ইট ফৰ্ম হাউ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান নেশ্যনেল আৰ্মি ৱাজ ফৰ্ম উই আৰ গোইং টু ডিছকাছ দিছ চ' লেটছ ষ্টাৰ্ট So, after the suppression of the revolt of 1942, there was hardly any political activity inside the country till the war ended in 1945. The national movement, however, found a new expression outside the country's frontiers. Okay, কি কৈছে? So, revolt 1942 যিমানখিনি ৰিভল্ট আছিলে সেইটো সময়ত যিখিনি ৰিভল্ট হৈছিলে ব্ৰিটিছৰ এগেইনষ্টত যিখিনি প্ৰতিবাদ হৈছিলে সেইখিনি ছাপ্ৰেছ কৰাৰ পিছত তাৰমানে সেইখিনি বন্ধ কৰোৱাৰ পিছত তাৰপিছত কোনো পলিটিকেল এক্টিভিটি বহুত দিনৰ কাৰণে তাৰমানে ভাৰতত হোৱা নাছিলে ইনচাইড দ্য কাণ্ট্ৰি তাৰমানে ভিতৰত কাণ্ট্ৰিৰ ভিতৰত বহুত পলিটিকেল এক্টিভিটি আৰু পলিটিকেল ৰেলী বা মাছ ষ্ট্ৰাগল তেনেকৈ হোৱা নাছিলে আৰু আমাৰ ৱাৰ এণ্ডেড হৈ গৈছিলে কেতিয়াতে ডেট ইজ ইন 1945 কি ৱাৰৰ কথা হৈছে ডেট ইজ দ্য ছেকেণ্ড ৱৰ্ল্ড ৱাৰ অ'কে ডেট এণ্ডেড ইন 1945 তো তেতিয়ালৈকে 1942ত যেতিয়া ৰিভল্টবোৰ ছাপ্ৰেছ কৰা হ'ল ব্ৰিটিছৰ শাসনৰ আণ্ডাৰত তেওঁলোকক বন্ধ কৰা হ'ল কংগ্ৰেছক ইলিগেল বুলি ডিক্লেয়াৰ কৰি দিছিলে তো তাৰপিছত বহুত দিন পলিটিকেল এক্টিভিটি হোৱা নাছিলে টিল দ্য ৱাৰ এণ্ডেড ইন 1945 অ'কে বাট যোনবোৰ নেশ্যনেল মুভমেণ্ট বা নেশ্যনেল চেণ্টিমেণ্ট বা কি ধৰণে ষ্টেপ লোৱা যাব কেনেকৈ ইণ্ডিপেণ্ডেঞ্চ কৰোৱা যাব সেইবোৰ ওপৰত তাৰমানে বিভিন্ন ধৰণৰ কথা বতৰা হৈ আছিলে ক'ত হৈ আছিলে আউটছাইড দ্য কাণ্ট্ৰিজ ফ্ৰণ্টিয়াৰ্ছ তাৰমানে দেশৰ বাহিৰত দেশৰ ওচৰ পাজৰ ৰাজ্য দেশত তাৰমানে আমাৰ নেবাৰিং কাণ্ট্ৰি তেনেকুৱা ধৰণৰ কাণ্ট্ৰিত বা দেশৰ পৰা লুকাই মেলি বা বেলেগত তাৰমানে আমি কথা বতৰা পাতি আছিলোঁ যে কেনেধৰণে আমি নেশ্যনেল মুভমেণ্টটো আগুৱাই লৈ যাম কেনেধৰণে ব্ৰিটিছক ইয়াৰ পৰা খেদিব পৰা যাব চ' ডেট ইজ দ্য থিং ইন 1941 Subhash Chandra Bose was twice elected as a president of Indian National Congress. He was twice elected as the president of Indian National Congress. তেওঁ কি কৰা হৈছিলে তেওঁ দুবাৰকৈ এলেক্ট হৈছিলে প্ৰেছিডেণ্ট হিচাপে কংগ্ৰেছৰ তেওঁ কি কৰিছিলে তেওঁ ইণ্টাৰ্ণ কৰিছিলে ব্ৰিটিছে ইণ্টাৰ্ণ মিনছ বন্দী বানানা হিন্দী মে বলেতো বন্দী বানানা ঠিক আছে ঘৰৰ ভিতৰতে তেওঁ বান্ধি থোৱা ঘৰৰ ভিতৰতে তাৰমানে বন্দী বনোৱা তাৰমানে তেওঁক বাহিৰলৈ ওলাব নিদিয়ে আৰু বাহিৰলৈ ওলালে কি হ'ব তেওঁক এৰেষ্ট কৰিব চ' হি ৱাজ ইণ্টাৰ্ণ ইন হিজ অ'ন হাউচ বুলি কোৱা হৈছে ডেট ইজ ইন কলকাতা হোৱাই ফৰ এণ্টি ব্ৰিটিছ এক্টিভিটিজ ডেট মিনছ হি হেড ডান লট অফ activity which is against of the British. For that reason, he was interned in his own house. But he able to elude police vigilance. তাৰমানে সি পলাই যাবলৈ পাই তাৰমানে সক্ষম হ'ল পলাই যাব মানে ইলিউডেড শব্দটোৰ অৰ্থ হ'ল তাৰমানে বহুত তাৰমানে প্লানিং কৰি বা বহুত চিষ্টেমেটিকলি বা স্পেচিফিকলি বহুত তাৰমানে সিহঁতৰ চকুত তাৰমানে ধূলি দি তাৰমানে পলাই যাবলৈ সক্ষম হ'ল প্ৰথম ক'ত গৈছিলে ডেট ইজ ইন আফগানিস্তান আফটাৰ ডেট ৰাছিয়া আফটাৰ ডেট জাৰ্মানী এণ্ড আফটাৰ ডেট বাৰ্মা এণ্ড মালায়া ইজ ডেট মিনছ মালয়েছিয়া অ'কে মালয়েছিয়াৰ কোনটো পাৰ্ট কোনোবা এটা পাৰ্টক তাৰমানে মালায়া বুলি কোৱা হয় এইটো বাৰ্মা এণ্ড মালায়া ঠিক আছে চ' এইখিনি জেগালৈ তাৰমানে তেওঁ পলাই গৈছিলে প্ৰথম আফগানিস্তান তাৰপিছত ৰাছিয়াত কেইদিনমান থাকিলে তাৰপিছত জাৰ্মানী পলাই ফুৰিছিলে তাৰমানে বাৰ্মা এণ্ড মালায়া চ' তাৰপিছত কি হ'ল 1943 এক্সপাৰ্টাইট নেশ্যনেল লিডাৰ আমাৰ এজন এক্সপাৰ্ট নেশ্যনেল লিডাৰ আছিলে যে হিজ নেম ৱাজ ৰাজ বিহাৰী বোছ হি ৰিভাইভড হোৱাট ইণ্ডিয়ান নেশ্যনেল আৰ্মি নতুনকৈ জন্ম দিয়াত অলৰেডি আজাদ হিন্দ ফ'ৰ্চটো ৰিভাইভ হৈছিলে তেওঁ কিন্তু তথাপিও ৰাজ বিহাৰী বছৰ বহুত কণ্ট্ৰিবিউশ্যন আছে টু ৰিভাইভ আৱাৰ হোৱাট আজাদ হিন্দ ফ'ৰ্চ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান নেশ্যনেল আৰ্মি ঠিক আছে কিন্তু সেইবুলি এইটো নহয় যে ৰাজ বিহাৰী ব'ছ
was the founder of Indian National Army. No, he was not the founder. Okay, he was not the founder. Indian National Army junto মই founder বুলি নকওঁ, but who the first person who conceived to be have a Indian National Army, যে Indian National Army থাকিব লাগে, আমাৰ নিজৰ আৰ্মি এটা হ'ব লাগে, এই কথাটো কোনে প্ৰথম আনিছিলে হেতু হল কেপ্টেইন মোহন সিং। কেপ্টেইন মোহন সিং। So who was Captain Mohan Singh? ইয়াৰ বিষয়ে ইয়াত কিতাপত দিয়া নাই, মই তথাপিও অকণ কৈ লওঁ। ঠিক আছে, he was a captain, he was a Indian soldier in British Army. যিহেতু ব্ৰিটিছে শাসন কৰিছিলে, ব্ৰিটিছৰ আমাৰ আৰ্মিত এজন কেপ্টেইন আছিলে, সেইজনে আছিলে মোহন সিং। যেতিয়া ব্ৰিটিছে জাপানৰ লগত সংঘাতত তেতিয়া হাৰিবলৈ লৈছিলে, তেতিয়া বহুখিনি তাৰমানে আমাৰ ইণ্ডিয়ান soldier যোনখিনি ব্ৰিটিছ আৰ্মিৰ কাৰণে কাম কৰিছিলে, ব্ৰিটিছ আৰ্মিৰ কাৰণে নিজকে তাৰমানে তাত সংযোগ কৰি ৰাখিছিলে ন। চ' তেতিয়া সেই মানুহখিনিক যেতিয়া জাপানে কি কৰিছিলে, ইণ্টাৰ্ণ মানে কি, যেতিয়া তেওঁলোকক কি বুলি ক'ম এতিয়া, মই কি বুলি ক'ম এতিয়া শব্দটো, চাৰেণ্ডাৰ হৈছিলে আৰু তাৰপিছত তেওঁলোকক বন্দী বনাইছিলে জাপানে, তেতিয়া কেপ্টেইন মোহন সিঙে জাপানৰ লগত কথা পাতি, জাপানৰ soldiers-খিনিৰ লগত, আৰ্মিৰ লগত কথা পাতি ব্ৰিটিছৰ এগেইনষ্টত যে ফাইট কৰিম, সেইকাৰণে আমাক আপুনি ছাপোৰ্ট কৰক, আমি নিজৰ এটা আৰ্মি ৰেজিমেণ্ট বা আৰ্মি ষ্টাব্লিছ কৰিম, যাতে তেওঁলোকক আমি ইয়াৰ পৰা পঠাব পাৰোঁ। আৰু জাপানে ইণ্ডিয়াক টোটেলি ছাপোৰ্ট কৰিছিলে এই কথাটো। কেলৈ ছাপোৰ্ট কৰিছিলে? বিকজ জাপানে ভাবিছিলে যে তেতিয়া আমি ব্ৰিটিছক হৰাব পাৰিম আৰু ব্ৰিটিছক আমি আঁতৰাই পঠাব পাৰিম, and Japan will become one of the most powerful at that point of time. And that he was the person, Captain Mohan Singh was the person who asked for help to whom? To the Japan. অলৰেডি জাপানিজ আণ্ডাৰটো চাৰেণ্ডাৰ হৈ আছে, তো জাপানিজক সেইটো অফাৰ দিছিলে কেপ্টেইন মোহন সিঙে। সেই কথাখিনি ইয়াত ভালকৈ লিখি দিয়া নাই, সেইকাৰণে মাজৰ পৰা পঢ়িলে ফটককৈ বুজি নাপাবা যে কেপ্টেইন মোহন সিং ক'ৰ পৰা আহি গ'ল, তেওঁ কেনেকৈ কি ধৰণৰ কৰিলে। ঠিক আছে, he was the first person to conceive that is that India should have its own army, and his name was Captain Mohan Singh. He was an Indian officer of the British Army in Malaya, who had to surrender to Japanese in the what? Second World War. And after surrender, with the help of Japanese army, he thought to make Indian National Army. And he asked Japan to help in this regard, and Japan had helped us to form Indian National Army, so that Japan also have that profit that they will able to throw British from India, as well as they will become one of the most powerful at that point of time by defeating British. Getting it? বুজি পাইছা? হোপ এইটোলৈকে বুজি পাইছা? মই বৰ তাৰমানে একদম ভিতৰিকৈ কথাখিনি ক'লোঁ, অলপ মাজতে কওঁতেও খেলি মেলি হৈছিল, তোমালোকে অলপ মিলাই ল'বা, মই যিখিনি ক'ব চেষ্টা কৰিছোঁ তোমালোকে হয়তো বুজি পাইছা। ঠিক আছে, ইন মাৰ্চ 1942 এ কনফাৰেন্স অফ এক্সপাৰ্টাইট ইণ্ডিয়ান ৱাজ হেল্ড ইন টকিঅ' দেট ইজ ইন জাপান, which led to the formation of Indian Independence League, and that is why some of the expertise leader of India have a conference in Tokyo, Japan, okay, where they had formed what? Indian Independence League. তাতে কি গঠন কৰা হ'ল? Indian Independence League. তাৰপিছত আকৌ বেংককত কনফাৰেন্স হৈছিলে জুন 1942। তাত বেংককত ৰাজবিহাৰী বোছক প্ৰেছিডেণ্ট হিচাপে elect কৰিছিলে Indian Independence League. And in this Bangkok conference, it was decided to raise concern or to take step for the formation of Indian National Army, or which is also called as Azad Hind Force. Clear up to here? Hope তোমালোকে বুজি পাইছা? মোৰ মতে ডাউট নাই হ'ব এইটোলৈকে। Okay, after that, in the Bangkok conference, Subhash Chandra Bose was invited to Japan. And after his arrival, what happened? Raj Bihari Bose resigned from the president of Indian Independence League and hand over to Subhash Chandra Bose in favor of Subhash Chandra Bose, as he is one of the most dynamic leader at that point of time, and that is why Raj Bihari Bose has handed over the president post to the
সুভাষ চন্দ্ৰ বোস এইটোলৈকে তোমালোকে হয়তো বুজি পাইছা তো ক্লিয়াৰ হৈছে মোৰ মতে যেহেতু টকিঅ'ত কেলৈ হৈছে তোমালোকে গম পাইছে কনফাৰেঞ্চবোৰ টকিঅ'ত কেলৈ হৈছে তো ভাৰতততো কৰিবই নোৱাৰে ব্ৰিটিছৰ চকুত পৰি যাব তো বাহিৰত কৰিছিলে আৰু জাপানে সেইটো সময়ত হেল্প কৰিম বুলি কৈছিলে আৰু জাপানৰ ইয়াত প্ৰফিটটো কি যে তেওঁলোকে ব্ৰিটিছক হৰাই পিনে নিজে পাৱাৰফুল হৈ যাব এটা পাৱাৰ চিম্বল তাৰমানে গোটেই ৱৰ্ল্ডক এইটো জনাব পাৰিব যে দে আৰ দ্য ওৱান অফ দ্য মষ্ট পাৱাৰফুল এট দেট পইণ্ট অফ টাইম এণ্ড ইণ্ডিয়া ইজ ৰেডি টু হেল্প দেম এণ্ড for that India had asked for help to form the Indian National Army to throw out British from India. Clear up to here? হয়তো তোমালোকে ক্লিয়াৰলি বুজি পাইছা okay after that in Singapore that is on October 21 1943 a provisional government of free India was formed provisional governments means provisional that means temporary government of free India that is Azad Hind Sarkar was formed iska objective what is the object of this government to throw out British from Indian soil INA Indian National Army was reorganized apart from Indian prisoner of war recruits were sought from civilians okay eto ki koise apart from Indian prisoner of war tamne hetu homo jete Indian soldiers be surrender koisile jonbu British army asile hebe soldier be surrender koisile war second world war ke surrender koisile Japanok so that is the Indian prisoner of war prisoner means jailot thaka তেওঁলোকে তো INA মেম্বাৰ আছিল ইণ্ডিয়ান নেশ্যনেল আৰ্মি মেম্বাৰ আছিল আৰু সিভিলিয়ানছৰ পাও ৰিক্ৰুট কৰা গৈছিল ফৰ দ্য ফৰ্মেশ্যন অফ INA সাৰেণ্ডাৰ হোৱাৰ পিছতে তেওঁলোকে জাপানৰ লগত কথা পাতিলে যে আমাক এই চান্সটো দিয়ক যে আমি ব্ৰিটিছৰ এগেইনষ্টত আমি নিজৰ এটা আৰ্মি থিয় কৰাব পাৰোঁ আৰু প্ৰথমজন কেপ্টেইনে আছিল যোনজনে এইবোৰ কথা পাতিছিলে বা এইবোৰ কথা উত্থান দিছিলে সেইটো হ'ল কেপ্টেইন মোহন সিং যোনটো তোমাক আগতে মই ক'লোঁ hope এটোলৈকে তোমালোকৰ ক্লিয়াৰ আছে তাৰ উপৰিও সিভিলিয়ানছৰ পৰা ৰিক্ৰুট কৰা গৈছিল আইনৰ কাৰণে ফাণ্ডছ গেদাৰ কৰা হৈছিল অল ওভাৰ ফ্ৰম দ্য পিপল ফ্ৰম ডিফাৰেণ্ট বিজনেছ টাইকুন এট দেট পইণ্ট অফ টাইম ওমেন ৰেজিমেণ্টটো ফৰ্মেণ্ট কৰা হৈছিলে প্ৰথমটো ওমেন ৰেজিমেণ্ট ৰাণী ঝাঁচি ৰেজিমেণ্ট তোমালোকে সৰুতেও পঢ়িছা হপায় was formed this is the first regiment women regiment at that point of time clear up to here the slogan of INA was ki asile Jai Hind it fought with the Japanese against whom against the British and the Commonwealth force British and the Commonwealth force mane buji paisa British and the Commonwealth mane Britishor logot thaka jikhini country jikhini Britishor hakono under kam kasbu kore hetuke Commonwealth force boli koise British and other what against supporting country of British they fought against all this INA also fought against all this in Burma they have a what against little bit of war in Imphal as in Kohima আৰু হেটো মই ফেমাস কোট টু কি আসলে আমাৰ ফেমাস কোট টু কি আসলে স্লোগান টু কি আসলে give me blood I will give you what I shall give you freedom yes or no give me blood and I shall give you freedom this is very famous quote of that point of time I shall give you freedom this quote this slogan motivated the followers to be the part of INA it's a do and die situation but it is very unfortunate that Japan was defeated however the defeat of Japan and surrender in the war also led to the eventual surrender of INA jehetu Japan was defeated they surrendered and eventually তেওঁলোকে surrender কাৰণে INA কি কৰি দিব লগা হ'ল surrender কৰি দিব লগা হ'ল later on after some time Subhash Chandra Bose is reported to have been killed মৰিলে বুলি খবৰ আহিলে কেনেকে in an air crash in August 1945 মই এটা কথা কৰো air crash 1945 যোনটো হৈছে যে কৈছে কিন্তু এটো কোনো strategic proof নাই এটো দেই strategic proof নাই even though his strategy of winning freedom in cooperation with fascist power was criticized at the same time the most of the Indian national praised him for organizing INA to set an inspiring example of patriotism before Indian people and Indian army যদিও
নেতাজী সুভাষ চন্দ্ৰ বসুক কেতিয়াবা ক্ৰিটিচাইজ কৰা হয় যে তেওঁলোকে জাপানৰ লগত মিলি এনেধৰণে কাম কিয় কৰিব লাগে কিছুমানে ক্ৰিটিচাইজো কৰে কিন্তু আমি কেতিয়াও পাহৰিব নোৱাৰে আৰু বহুতে পাহৰিব নোৱাৰে যে হি ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন to organize the first army, independent army of our country, that is the Indian National Army. And also he set an example, এটা example set কৰি গ'ল মানুহৰ আগত that নোৱাৰা একো কথা নাই কৰিলে সব কৰিব পৰা যায় আৰু তেওঁ গোটেই বিশ্বত আমি কি বুলি জানো গোটেই ভাৰতে কি বুলি জানে নেতাজী বুলি জানে so he played a very important role to create patriotism among the Indians at that point of time. Hope you have understood up to this. Now next part is towards independence. Okay, so second world war ended and it ended in favor of whom? Favor of English, that is Britain. So যেহেতু 1942 world খতম হ'ল আৰু ব্ৰিটেনৰ তাত জয় হ'ল তেতিয়া ব্ৰিটেন ভাবিলে টু গিভ সাম পাৱাৰ টু ইণ্ডিয়ানছ কিছুমান পাৱাৰ ইণ্ডিয়ানছক দিয়া যায় হেতু সময়ত ভাইজেৰী কোন আছিলে আমাৰ লৰ্ড ৱেভেল ভাইজেৰী কোন এ পাৰ্সন হু ৰুল অন বিহাফ অফ ব্ৰিটিছ পাৰ্লিমেণ্ট এনেকুৱা এজন মানুহ যোনজন মানুহে ভাৰতত ৰুল কৰি আছিলে কাৰ বিহাফত ব্ৰিটিছ পাৰ্লিমেণ্টৰ বিহাফত ব্ৰিটিছ পাৰ্লিমেণ্টে যি নিৰ্দেশনা দিয়ে তেওঁ হেতু মতে ইণ্ডিয়াত কাম কৰি যায় সেই পদটোকে আমি কি বুলি কোৱা হয় ভাইজেৰী বুলি কোৱা হয় ঠিক আছে So Lord Wavell, he was the viceroy at that point of time. He called a conference. British Parliament যেহেতু অনুমতি অনুসৰি কনফাৰেন্স এখন মাতিলে কনফাৰেন্সত ডিফারেন্ট পলিটিক্যাল লিডাৰ যোনটো ইণ্ডিয়া আছিলে এবং মাতিলে আৰু এই কনফাৰেন্সটো কৰিছিলে সিমলা বাট এই কনফাৰেন্সটো নেগোচিয়েশ্যন যিখিনি কৰিব লাগিছিলে বা যিখিনি কথা পতা হ'ব লাগিছিলে সেইখিনি ঠিকমতে নহ'ল আৰু কনফাৰেন্সটো ফেইল হ'ল বুলি কৈছে আৰু পলিটিক্যাল ডেডলকটো কণ্টিনিউ থাকিলে ডেডলক অফটাৰটো হৰ্তা হ'ল পলিটিক্যাল ইনষ্টেবিলিটি তাৰমানে দেশৰ যোনটো ৰাজনৈতিক যোনটো তাৰমানে এনভাইৰনমেণ্ট সেইটো ইনষ্টেবল হৈ আছিলে সেইটো সময়ত মানে গম পোৱা নাছিলে যে কোনে কাক শাসন কৰিব কেনেধৰণে আগবাঢ়িব দেশখনৰ কি হ'ব চ' পলিটিক্যাল ডেডলকটো কণ্টিনিউ হৈ থাকিলে তাৰপিছত কি হ'ল ইণ্ডিয়াৰ কাৰণে ভাল খবৰ যে 1946 ইলেকশ্যনত ব্ৰিটেইনত নতুন এটা পলিটিক্যাল পাৰ্টি আহিছিলে সেইটো পলিটিক্যাল পাৰ্টিৰ নাম হ'ল লেবাৰ পাৰ্টি আৰু তাৰ প্ৰাইম মিনিষ্টাৰ আছিলে মিষ্টাৰ ক্লেমেণ্ট এটলি অ'কে লেবাৰ পাৰ্টি ইজ অলৱেজ চিম্পেথেটিক লেবাৰ পাৰ্টি সদায় চিম্পেথেটিক আছিলে ইণ্ডিয়ানছৰ ওপৰত এণ্ড লেবাৰ পাৰ্টি চেণ্ড দ্য কেবিনেট মিছন টু ইণ্ডিয়া তেওঁলোকে কেবিনেট মিছন এখন পঠালে ভাৰতলৈ কেবিনেট মিছন মানে এনেকুৱা এটা তাৰমানে কি বুলি ক'ম এতিয়া মই এনেকুৱা এটা গ্ৰুপ যোনটো গ্ৰুপত কেবিনেট মিনিষ্টাৰ আছিলে ব্ৰিটিছ পাৰ্লিমেণ্টৰ 3জন আৰু তেওঁলোকক ভাৰতত পঠোৱা হ'ল যে পলিটিক্যাল যোনটো ডেডলক চলি আছে বা পলিটিক্যাল যোনটো এনভাইৰনমেণ্ট বা ইনষ্টেবিলিটি আমাৰ ভাৰতত চলি আছে সেইটো যে কেনেকৈ ঠিক কৰা যায় আৰু কেনেকৈ ইণ্ডিয়াক এখন ইণ্ডিপেণ্ডেণ্ট কাণ্ট্ৰি হিচাপে গঢ় লৈ তুলি দিব পাৰে তাৰমানে ইণ্ডিপেণ্ডেণ্ট কাণ্ট্ৰি হিচাপে তাৰমানে তেওঁলোকে যিখিনি কৰিব লাগে সেইখিনি কৰি দিব পৰা যায় সেইকাৰণে কেবিনেট মিছনটো পঠোৱা হৈছিলে ঠিক আছে তো তেওঁৰ এমটো কি আছিলে টু ৰিজল্ভ দ্য ডেডলক এণ্ড টু মেক ইণ্ডিয়া এ ফ্ৰী কাণ্ট্ৰি এণ্ড দিছ মিছন কম্প্ৰাইজড 3 মেম্বাৰ মই ক'লোৱে 3জন মেম্বাৰ আছিলে দ্য ফাৰ্ষ্ট ইজ এটলি কেবিনেট দেন মেম্বাৰ অফ এটলি কেবিনেট তাৰমানে এটলি কেবিনেটৰ তাৰমানে প্ৰাইম মিনিষ্টাৰ কেবিনেটৰ 3জন মেম্বাৰ আছিলে প্ৰথমজনে হ'ল ছাৰ ষ্টেটফৰ্ড ক্ৰিপছ দ্বিতীয়জন হ'ল লৰ্ড পেথেটিক লৰেন্স এণ্ড তৃতীয়জন হ'ল মিষ্টাৰ এভি আলেকজাণ্ডাৰ চ' দিছ 3 are the person in the cabinet mission who came to India to settle the political deadlock, to resolve the political deadlock and also to make India a free country. ঠিক আছে চ' প্ৰথম কেনেকৈ কি ৰিকমেণ্ডেশ্যন দিছিলে প্ৰথমটো হ'ল আহিব আকৌ দেই the 3 recommendation of cabinet mission of India okay that is the first one is there was to be a union of India comprising both British India and the Indian state with control over foreign affairs defense and communication India was to be divided into 3 group of provinces group A consisting of Madras Bombay Central Province United Province Bihar and Orissa group B consists of northwest frontier provinces Punjab Sindh and Balochistan and Group C, Bengal and Assam. So, এইখিনি তেওঁলোকৰ ৰিকমেণ্ডেশ্যন আছিলে যে ইণ্ডিয়াক ইউনিয়ন হিচাপে ঘোষণা কৰা হ'ব
ইণ্ডিয়ান ষ্টেটছ যোনবোৰ আছিলে বা ব্ৰিটিছ ইণ্ডিয়া শাসনত যিখিনি প্ৰভিঞ্চিয়াছ আছিলে তাত টোটেলি তেওঁলোকৰ কি কয় ইণ্ডিপেণ্ডেঞ্চি থাকিব ফৰেইন এফেয়াৰ্ছে হওক ডিফেন্সে হওক কমিউনিকেশ্যনতে হওক হা ইণ্ডিয়াক তিনিটা গ্ৰুপত তিনিটা প্ৰভিঞ্চত তাৰমানে ডিভাইড কৰি দিয়া হ'ব গ্ৰুপ এত কোন কোন থাকিব এইখিনি লিখি দিছে মাদ্ৰাজ বম্বে চেণ্ট্ৰেল প্ৰভিঞ্চ ইউনাইটেড প্ৰভিঞ্চেছ বিহাৰ উৰিষ্যা গ্ৰুপ বিত কোন কোন থাকিব নৰ্থ ৱেষ্ট প্ৰভিঞ্চেছ পাঞ্জাব সিন্ধ বলিষ্টিস্তান এণ্ড গ্ৰুপ চিত কি থাকিব বেংগল এণ্ড আছাম থাকিব তাৰপিছত এখন কনষ্টিটিউৱেণ্ট এছেম্বলিৰ গঠন কৰা হ'ব ঠিক আছে কনষ্টিটিউৱেণ্ট এছেম্বলি উইল বি elected আৰু এই কনষ্টিটিউৱেণ্ট এছেম্বলি কি কৰিব আমাৰ ফিউচাৰ কনষ্টিটিউশ্যন কেনেকুৱা হ'ব তাৰ ওপৰত তাৰমানে চালি জাৰি চাব আৰু ফিউচাৰ কনষ্টিটিউশ্যনটো বনোৱাত সহায় কৰিব yes or no who was the chairman of constituent assembly জানাই নহয় B.R. Ambedkar who was the chairman of constituent assembly B.R. Ambedkar ঠিক আছে হা আৰু তাৰ উপৰি আৰু এটা কথা কৈছিলে যেতিয়ালৈকে কনষ্টিটিউশ্যন হৈ নাযায় আৰু যেতিয়ালৈকে পাৰ্মানেণ্ট চৰকাৰ এখন গঠন নহয় তেতিয়ালৈকে ইণ্টেৰিয়াম গভৰ্ণমেণ্ট এটা সেট কৰা হ'ব ইণ্টাৰ মানে টেম্পৰেৰী গভৰ্ণমেণ্ট এটা সেট কৰি দিয়া হ'ব চেণ্টাৰত যাতে দেশখন চলি থাকিব পাৰে সো এইখিনি কথা কোৱা হৈছিলে এইখিনি ৰিকমেণ্ডেশ্যন আছিলে কাৰ the cabinet mission who came to India and this cabinet mission was sent by the Labour Party and the Prime Minister that is Mr. Clement Attlee okay and they are very sympathetic and which party declare India in independence বুলি ক'লে Labour Party answer to হ'ব Labour Party ঠিক আছে তাৰপিছত Constituent Assembly কাৰণে ইলেকশ্যন কৰোৱা হ'ল Congress got the majority okay Congress got the majority and most of the member become the member of Constituent Assembly as all these things are going on ebu hoy asle Muslim League ki koile Muslim League mane jonto political party Muslim সম্প্ৰদায়ৰ no Muslim League আৰু তেওঁৰ লিডাৰ কোন আছিল তোমাকে পাহৰি জানাই হবে মোহাম্মদ আলী জিন্না মুসলিম লীগে কি কৰিলে এটো বয়কট কৰিলে এছেম্বলিটো বয়কট কৰিলে কনষ্টিটিউয়েন্ট এছেম্বলিটো বয়কট কৰিলে ঠিক আছে that is on August 16 1946 ঠিক আছে কনষ্টিটিউয়েন্ট এছেম্বলিটো বয়কট কৰিলে আৰু তেওঁলোকে কৰিলে যে ডাইৰেক্ট একচন ডে মানে তেওঁলোকে কি ডিক্লেয়াৰ কৰি আছে কি বিচাৰি আছে যে they want a separate country that is Pakistan Muslim League want a what separate country that is Pakistan আৰু এটো ডিক্লেয়াৰ কৰাৰ লগে লগে মুসলিম লীগ বয়কট কৰাৰ লগে লগে কনষ্টিটিউয়েন্ট এছেম্বলি বয়কট কৰা মানে তেওঁলোকৰ কোনো হোৱাত কি তেওঁলোকৰ কোনো কি কয় contribution নাই towards making the constitution of our country তেওঁলোকে এটো বয়কট কৰিছে তেওঁলোকে নিবিচাৰে যে ভাৰতৰ কাৰণে এখন কনষ্টিটিউশ্যন গঠন হওক সো এখানে বয়কট কৰিছিল বিশেষকৈ তেওঁলোকৰ মেইন ৰিজনটো আছিল তেওঁলোকে বেলেগকে এখন ৰাষ্ট্ৰ বা বেলেগকে এখন দেশ বিচাৰি আছিল হেতু সময় because তেওঁলোকে তো কৈছিলে যে they will be submerged under the majority of Hindu তা মানে কি যে তেওঁলোকে কৈছিলে যে আমি হিন্দুৰ মেজৰিটিত আমি ঢাক খাই যাম আমি মৰি যাম এখন দেশত থাকিলে আৰু এখানে আমাক কি লাগে বুলি ক'লে পাকিস্তানক লাগে বুলি কৈছিলে মোহাম্মদ আলী জিন্নাই নিজৰ স্পিচত কৈছিলে হয় না বাৰু সো মোহাম্মদ আলী জিন্না was the leader of Muslim League getting it so তাৰ লগে লগে কমিউনেল ৰাইটস আৰম্ভ হ'ল দুটা কমিউনিটিৰ মাজত কাজিয়া আৰম্ভ হ'ল হা স্পেশালি বেংগলত তথাপিও কিন্তু এবোৰ হৈ থাকুনতেও ইন্টাৰিম গভৰ্ণমেণ্টখন গঠন কৰি দিয়া হ'ল ইন্টাৰিম মানে যোনটো খন্তেকিয়া যোনটো যেতিয়ালৈকে ইলেকশ্যন হৈ নাযায় তেতিয়ালৈকে এই গভৰ্ণমেণ্টটো চলাই থাকিব আৰু তাতে ইণ্টাৰিম গভৰ্ণমেণ্টটো লিডাৰ কোন আছিলে পণ্ডিত জৱাহৰলাল নেহৰু তাৰ লিডাৰশ্বিপত ইণ্টাৰিম গভৰ্ণমেণ্টটো ফৰ্ম কৰি দিয়া হ'ল হা মুসলিম লীগে ৰিফিউজ কৰিলে এবোৰ এন্ট্ৰি তাৰ মুসলিম লীগে টোটালি ৰিফিউজ কৰিলে টু বি দ্য পাৰ্ট অফ দ্য মিনিষ্ট্ৰি অফ জৱাহৰলাল নেহৰু বাট লেটাৰ তেওঁলোকে জইন কৰিছিলে বাট তথাপিও কংগ্ৰেছ আৰু মুসলিম লীগৰ মাজত যোনটো সম্পৰ্ক হেতু দিনে দিনে বেয়া হৈ গৈ আছিল পলিটিক্যাল ইনষ্টেবিলিটি তেতিয়াও ভাৰতত চলি আছিল আৰু finally on February 24 1947 Prime Minister Attlee announced কৰিলে যে that his majesty government to hand over power to the people of
what India people of India তাৰমানে পাৱাৰটো হেণ্ড অভাৰ কৰি দিব লাগে বুলি এটলিয়ে ঘোষণা কৰিলে ঠিক আছে but not later than June 1948 তাৰ পিছত তাতকৈ দেৰি হ'ব নোৱাৰে বুলি কৈছে তাৰমানে ইয়াৰ এটো সীমা তাৰমানে সময়সীমা বান্ধি দিছিলে যে ইমানৰ ভিতৰত তেওঁলোকক ইন্ডিপেন্ডেন্ট কান্ট্ৰি হিচাপে ডিক্লেয়াৰ কৰি দিব লাগে আৰু গোটেই পাৱাৰখিনি তেওঁলোকক হেণ্ড অভাৰ কৰি দিব লাগে In March 1947, Lord Mountbatten replaced Lord Wavell as the Viceroy of India. 1947 আমাৰ ভাইসৰয় আকৌ চেঞ্জ হৈ গ'ল Lord Mountbatten আছিলে মই কৈছিলে তাৰপিছত কোন আহিলে Lord Wavell Lord Wavell আছিলে সৰি Lord Wavell আছিলে Lord Wavell বদলি কোন আহিলে Lord Mountbatten ঠিক আছে ভাইসৰয় মানেটো আকৌ ক'ব নালাগে the person who ruled in our country on behalf of British Parliament he was the Viceroy ঠিক আছে because তেওঁ নীতি নিৰ্দেশনাৰে কামখিনি হৈ থাকে তো তেওঁকে ভাইসৰয় বুলি কোৱা হয় তো Lord Mountbatten replaced Lord Wavell that is in 1947 তাৰপিছত তাৰ কেৰিমানৰ পিছতে in June 3 1947 declaration এটা আহিলে On June 3 1947 Lord Mountbatten declared that the only solution to political impasse was the partition of the country and he won over the Congress leader to that viewpoint তাৰপিছত It's Lord Mountbatten ক'লে যে দেশখন শান্তি কৰা আৰু পলিটিক্যাল ডেডলক টু পলিটিক্যাল ইনষ্টেবিলিটি টু অটৰুৱা এটাই তাৰ সলিউশন আছে হেতু হল কি পাৰ্টিশন দেশখনক পাৰ্টিশন কৰিব লাগিব ইণ্ডিয়াক পাৰ্টিশন কৰিব লাগিব তো প্ৰথমটোৱে কৈছিলে যে ফিচাৰ্সটো কি আছিল ইণ্ডিয়া was to be partition কৰিব লাগিব a referendum would be held in northwest frontier province to ascertain whether the inhabitants wanted to join India and or Pakistan. Our northwest frontier province of যোনখিনি মানুহ আছিল তেওঁলোকক ৰেফাৰেন্ডাম কৰাব লাগিব আৰু তেওঁলোকক হুদা হ'ব যে তেওঁলোকে ইণ্ডিয়াক জয়েন কৰিব বিচাৰে নে পাকিস্তান এটা ৰেফাৰেন্ডাম মানে কি মই ইংলিশত যদি ডেফিনেশনটো দিওঁ a direct vote in which an entire electorate is asked to either accept or reject a particular proposal অৰ্থাৎ ডাইৰেক্টলি তেওঁলোকক ভোটিং হিচাপে হুদা হয় যে তেওঁলোকে কিবা এটা বস্তু একসেপ্ট কৰিব নে ৰিজেক্ট কৰিব সো তেওঁলোকক ডাইৰেক্টলি এটো অপচন দিয়া হৈছিল যে আইদাৰ দে শুড লিভ ইন ইণ্ডিয়া অৰ আইদাৰ দে শুড লিভ ইন পাকিস্তান অৰ দে ওয়ান ইফ দে ওয়ান্ট দে ক্যান লিভ ইন পাকিস্তান ঠিক আছে ক্লিয়াৰ তাৰপিছত the provincial legislature of Punjab and Bengal would decide whether these provinces will be partition or not তাৰমানে Punjab or Bangalore junto provisional junto area hetu provinces gita partition hobo ne na hobo hetu por decision loa hobo and the states who are there in India at that point of time they are free to either join India or Pakistan junto ama native state asle junkhini ama native state asle hekhini teloko directly independent power eta dia hoise je either they can be the part of India or they can be the part of Pakistan Clear? So this was a declaration of Lord Mountbatten on June 3, 1947. After that, an act was formed that is the Indian Independence Act that is in 1947. This act was passed by Indian Independence Act was passed by the British Parliament in July 1947. And under this act, it was declared that India and Pakistan were to become an independent nation on August 15, 1947. August 15, 1947 India or Pakistan as an independent nation hisabe declare koi dia goise as per this Indian Independence Act of 1947. Secondly, two domains of India and Pakistan were to be established and their constituent assembly were to decide whether to remain within the British Commonwealth or nation or not. Yes, duta domain banai dia hobo duta সরকার থাকিব দুখন কান্ট্রি হ'ব হেতু এটা হল ইন্ডিয়া আৰু এটা পাকিস্তান নিজৰ কনস্টিটিউয়েন্ট অ্যাসেম্বলি থাকিব আৰু তেওঁলোকে নিজে ডিসাইড কৰিব যে তেওঁলোকে ব্ৰিটিছৰ কমনৱেলথ লগত থাকিব নে নাথাকে ব্ৰিটিছ কমনৱেলথ মানে কি ব্ৰিটিছৰ নীতি নিৰ্দেশনাত বা ব্ৰিটিছৰ শাসন ব্যৱস্থাত যোনবোৰ কান্ট্ৰি হেতু সময়ত চলি আছিল হেতুকে কয় ব্ৰিটিছ কমনৱেলথ এটা গ্ৰুপ যেনেকৈ আমাৰ আজিৰ দিনত বাৰ্ক আছে আজিৰ দিনত সাৰ্ক আছে তো তেনে ধৰণৰ এটা ব্ৰিকো আছে আজিৰ দিনত সো ব্ৰিক এখিনি এটা বহুখিনি কান্ট্ৰিৰ লগ লাগি এটা গ্ৰুপ হয় না যোনখিনি ডিসিশন বুল একেলগে সো ব্ৰিটিছ কমনৱেলথৰ লগত থাকিব নে নাথাকে হেতু তেওঁলোকে ডিসাইড কৰিব নে টোটালি তেওঁলোকে এটা ইন্ডিপেন্ডেন্ট নেশন হিচাপে নিজে ৰুল কৰিব হেকিন তেওঁলোকে ডিসাইড কৰিব সেকেন্ড পইণ্টটো হেকিনি কৈছে হয়তো তোমালোকে বুজি পাইছা
থাৰ্ড হ'ল ইচ ডমেন ৱাজ টু হেভ এ গভৰ্ণৰ জেনেৰেল এপইণ্টেড বাই দ্য কিং আৰু প্ৰতিটো ডমেনৰে এজন কি থাকিব গভৰ্ণৰ জেনেৰেল থাকিব আৰু কোনে এপইণ্ট কৰিব they will be appointed by the king okay next fourth king mane eta buji paisa na from the british okay ekdam fourth point the legislature of both the domain were fully empowered to make the law out এই দেশ গিখনৰ যোনটো লেজিসলেচাৰ যোনটো ডমেন লেজিসলেচাৰ মানে ল মেকিং অথৰিটি যোনে ল বনায় যোনে আইন বনায় তেওঁলোকে টোটেল ইণ্ডিপেণ্ডেন্ট আছে যে এই দেশখনৰ কাৰণে নিজে নিজে ল নিজে নিজে আইন গঠন কৰিব পাৰিব যি ধৰণৰ আইন লাগে তেনে ধৰণৰ আইন তেওঁলোকে বনাব পাৰিব লেজিসলেচাৰ মানে হ'ল ল মেকিং তাৰ মানে মিনিষ্ট্ৰীখিনি কথা কৈছে দে গভৰ্ণমেণ্টৰ কথা কৈছে যোনখিনি তাৰ মানে ল ফুল্লি বনায় বা ল ফুল্লি ইমপ্লিমেণ্ট কৰে জুডিচিয়াৰী মানেটো হ'ল আমাৰ কি সুপ্ৰিম কোৰ্ট হাই কোৰ্ট হয় নে নহয় yes or no so that is the thing so legislature মানে হাউস গিটা কথা কৈছে দেই হাউস গিটা আমাৰ যেনেকৈ আজিকালি হাউস আছে না লোকসভা এণ্ড ৰাজ্যসভা ষ্টেটত হৈ গ'লে কি ষ্টেটত হ'লে কি legislative assembly and legislative council ঠিক আছে তো এইখিনি কথা কৈছে তো তেওঁলোকৰ ওচৰত ফুল্লি পাৱাৰ আছে মিনিষ্ট্ৰী ওচৰত যে they can make their law and after that on August 15 1947 that is the birth of independent India so August 15 1947 on British domination over India came to an end the country was partitioned into two one is India and Pakistan Muhammad Ali Jinnah became the first governor general of Pakistan and while Lord Mountbatten কোন আছিল বাবা ভাইজাৰি আছিল ন was appointed the first governor general of free India and Jawaharlal Nehru was the first prime minister was one of the first prime minister clear past after that after কিমান বছৰ মত মই পাহৰিছো গভৰ্ণৰ জেনেৰেলৰ যোনটো পোষ্ট হেটো নাইকিয়া হৈ গ'ল দেই এই পোষ্ট নাইকিয়া হৈ গ'ল অকল ভাৰতত এজনে ৰজা এজনে হ'ল কি প্ৰাইম মিনিষ্টাৰ এতিয়া যেতিয়া পাৰ্টিশন হ'ল বাউণ্ডাৰীটো ডিক্লেয়াৰ কৰিব লাগিব যোনটো বাউণ্ডাৰী ডিক্লেয়াৰ কৰা হ'ল বা বাউণ্ডাৰীটো ডিক্লেয়াৰ কৰিলা হেতু কোনটো লাইন আন্ডাৰত হে লাইনটো কি বুলি কয় যোনটো লাইনে আমাৰ বাউণ্ডাৰীটো ইণ্ডিয়া আৰু পাকিস্তানৰ বাউণ্ডাৰীটো ডিক্লেয়াৰ কৰে হেতু হ'ল ৰেড ক্লিফ লাইন ওকে ৰেড ক্লিফ লাইনৰ বিষয়ে এটা বেলেগ হিষ্ট্ৰী আছে মই বেলেগ এটা ভিডিঅ'ত বনাই দিম বাৰু তোমালোকৰ যেটো সিলেবাছত নালাগে তথাপিও মই এটো কেনে বনাই দিম বাৰু that is on August 17 1947 it was accepted that Red Cliff line was accepted as the boundary demarcation between India and Pakistan তাৰ পিছত 1971 ত তোমালোকে বহুতে গম পোৱা নাই নজনা 1971 ত পাকিস্তানৰ পৰা ভাগ হৈ গৈছে ইষ্ট পাকিস্তানটো আৰু হেতুৱে হৈছিলে বাংলাদেশ বাংলাদেশ পাকিস্তান বাংলাদেশ পৰা ওলাই যায় ইষ্ট পাকিস্তানটোকে আমি বাংলাদেশ বুলি কওঁ হেতু 1971 হ'ল হে দেখখনতে পাকিস্তানতে পাৰ্টিশন হোৱাৰ পিছত কিছুমান সংঘাত হ'ল কিছুমান কাজিয়া পেচাল হ'ল আৰু ফাইনালি ইষ্ট পাকিস্তানখন বেলেগ হৈ গ'ল আৰু হেতুৱে হ'ল বাংলাদেশ আৰু যেতিয়া বাংলাদেশ ফৰ্ম হ'ল এই ৰেড ক্লিফ লাইনটো কাৰ বাউণ্ডাৰী ডিমাৰ্কেশ্যন বিটুইন হ'ল কাৰ ডিমাৰ্কেশ্যন বাউণ্ডাৰী ডিক্লেয়াৰ এই ৰেড ক্লিফ লাইনটো কেনেকৈ একচেপ্ট কৰা হ'ল এজ এ বাউণ্ডাৰী ডিমাৰ্কেশ্যন কোন গিখন কাণ্ট্ৰিৰ মাজত বিটুইন ইণ্ডিয়া এণ্ড Bangladesh after the partition of East Pakistan that is Bangladesh Red Cliff line was accepted as a demarcation line between India and Bangladesh আৰু যেতিয়ালৈকে পাৰ্টিশন হোৱা নাছিলে তেতিয়ালৈকে গোটেই পাকিস্তানৰ কাৰণে এই লাইনটোকে ডিক্লেয়াৰ কৰা হৈছিলে কিন্তু আফটাৰ ডেট যেহেতু ইষ্ট পাকিস্তানখন বেলেগ হৈ গ'ল সেইটো বাংলাদেশ হৈ গ'ল ৰেড ক্লিফ লাইন was accepted as a demarcation line between India and Bangladesh hope মই চেষ্টা কৰিলোঁ তোমালোকক যে ম্যাক্সিমাম এফৰ্টটো দি মই তোমালোকক বুজাই দিওঁ কথাখিনি বহুতখিনি ভিতৰুৱা কথা মই তোমালোকক ক'বলৈ থাকি গৈছে কেলে থাকি গৈছে আৰু মই কেলে কোৱা নাই মই যদি কৈ যাওঁ তাৰমানে সেইখিনি তাৰমানে বহুত লেণ্ডি হৈ যাব বহুত এক্সট্ৰাকৈ মানে বহুতখিনি কথা তোমালোকক মই কৈ দিব লাগিব তোমালোকে সেইখিনি পঢ়িবলৈ যাওঁতে তাৰমানে তোমালোকৰ বেলেগকৈ এটা আইডিয়াও লাগিব সো মই সেইকাৰণে ইমান ডাঙৰ হোৱা নাই একচুৱেলি কিতাপখনত যি দিয়া আছে মই সেইখিনি কথাই কৈছোঁ যাতে তোমালোকৰ মনত থাকে তথাপিও মই দুটামান কথা বেছিকৈ কৈ দিছোঁ ঠিক আছে ভিডিঅ'টো ভালকৈ চাবা ভিডিঅ'টো ভাল লাগিলে আৰু মই পঢ়ুৱাটো তোমালোকক ভাল লাগে আৰু যদি মই বুজাব পাৰিছোঁ তোমালোকক ভালকৈ তেনেকৈ ভিডিঅ'টো শ্বেয়াৰ কৰিবা তোমালোকৰ ছাপোৰ্ট থাকিলেহে মই আগবাঢ়ি যাব পাৰিম আৰু তেনেধৰণে মৰম দি থাকিলে আৰু ধুনীয়াকৈ পঢ়াই থাকিম আৰু চেষ্টা কৰিম মই বাকীখিনি চেপ্টাৰো মই তোমালোকক ভালকৈ দি থাকিবলৈ চেপ্টাৰ 1 2 মই দিবলৈ চেষ্টা কৰিম
আৰু এটা ভাল খবৰ যে মোৰ স্মাৰ্ট বৰ্ডটো দুদিনমানৰ পিছতে আহি যাব স্মাৰ্ট বৰ্ডটো অহাৰ লগে লগে চেপ্টাৰ 1 যোনটো হিষ্ট্ৰী সেইটো মই তাতে দিব চেষ্টা কৰিম আৰু নাহিলে এনেধৰণে দিব চেষ্টা কৰিম ভিডিঅ'বোৰ ভালকৈ চাবা আৰু পাৰিলে শ্বেয়াৰ কৰি দিবা ছাবস্ক্ৰাইবটো কৰিবা থেংক ইউ